नमस्कार, এইটো হৈছে কলাবৰী চেণ্টাৰ আৰু কলাবৰী চেণ্টাৰৰ মাজতে আছে মোৰ আৰ্টৰ ষ্টুডিঅ'। এইটোৱে ষ্টুডিঅ' হয় আৰু এখনেই স্কুল হয় আৰু এইটোৱে ষ্টুডিঅ' হয়। ইয়াতে কামবিলাক কৰি থাকোঁ মই, ইয়াতে কাম চলি থাকে। এইবিলাক কাম আছে, এইবিলাক শুকাবলৈ দিছোঁ। এইবিলাক মই শুকাবলৈ দিছোঁ। আৰু আপোনালোকৰ যদি কামৰ অৰ্ডাৰ থাকে আপোনালোকে ইয়াতে আহিব পাৰে। এইবিলাক ইয়াতে কামবিলাক চলি থাকে। এইবিলাক কাম চলি আছিলে। এইবিলাক এইবিলাক কাম আমাৰ কাম, এইবিলাক ৰাতিও কৰা হয়। এইবিলাক সব স্ক্ৰীণ পেইণ্টিঙৰ কামেই হয়। এইবিলাক আমাৰ নৱজাত কাম। এইবিলাক ষ্টুডিঅ'তে থাকে। এইবিলাক অলপ দেখাই দিছোঁ।